আৰু দীপাংকৰ বৰ্মক ইতিমধ্যে গুৱাৰ এখন হোটেলত গ্ৰেপ্তাৰ কৰিছে বৰ্তমানো গুৱাৰ পাৰনামা থানাতে আছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন দীপাংকৰক ট্ৰানজিট ৰিমাণ্ডত অনাৰ ক্ষেত্ৰত জটিলতাৰ সন্মুখীন হৈছে অসম আৰক্ষী মুম্বাইলৈ বাহন যোগে আৰু তাৰ পিছতে পুনপটীয়া বিমান যোগে গুৱাহাটীলৈ অনা হ'ব দীপাংকৰ বৰ্মনক দীপাংকৰক গুৱাহাটীলৈ অনাৰ ক্ষেত্ৰত CISFৰ লগত যোগাযোগ কৰিছে মহানগৰ আৰক্ষীয়ে দীপাংকৰ বৰ্মনৰ পৰা জব্দ নগদ ধন অনাৰ বাবেও আৰক্ষী কাৰ্যন হৈছে বহু নথিপত্ৰৰ এতিয়া অসুবিধাৰ সন্মুখীন হৈছে মহানগৰ আৰক্ষী পল্টন বজাৰ পান বজাৰ অথবা লতাশিল থানাত দীপাংকৰ বৰ্মনক ৰখাৰ চিন্তা চৰ্চা কৰিছে মহানগৰ আৰক্ষীয়ে আমি পুনৰ জনাব বিচাৰিছোঁ যিহেতু দেখা পোৱা গৈছে আজি প্ৰবঞ্চক দীপাংকৰ বৰ্মনক অসমলৈ অনাৰ যিহেতু সম্ভাৱনা আছিল আমি এই কথা উল্লেখ কৰিছিলোঁ খন্তেক সময়ৰ পূৰ্বতে বৰ্তমানো গুৱাৰ পাৰনামা থানাতে আছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন দীপাংকৰ বৰ্মনক ট্ৰানজিট ৰিমাণ্ডত অনাৰ ক্ষেত্ৰত কিছু জটিলতাৰ সন্মুখীন হৈছে অসম আৰক্ষী মুম্বাইলৈ বাহন যোগে আৰু তাৰ পিছতে পোনপটীয়া বিমান যোগে গুৱাহাটীলৈ অনা হ'ব দীপাংকৰ বৰ্মনক আৰু এই সন্দৰ্ভত অধিক তথ্য জানিবৰ বাবে মিতালী কোঁৱৰৰ সৈতে ফোন যোগে সংযুক্ত হ'বলৈ বিচাৰিছোঁ সবিশেষ তথ্য কি আছে মিতালী কোঁৱৰ ইতিমধ্যে ইতিমধ্যে গম পাইছে যে দেওবাৰে দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰাৰ পিছতে যিহেতু দুই এদিনতে গুৱাহাটীলৈ অনাৰ যি চেষ্টা অব্যাহত ৰাখিছিল সেই চেষ্টাত এতিয়ালৈকে সফল হ'ব পৰা নাই মহানগৰ আৰক্ষী কাৰণ দীপাংকৰ বৰ্মনৰ লগত যথেষ্টখিনি টকা আছে কাৰণ 27 লাখকৈ টকা যিহেতু দীপাংকৰ বৰ্মনৰ লগত আছে গতিকে সকলোখিনি টকা তেনেকৈ বিমানত আনিব নোৱাৰে আৰু যাৰ বাবে তেওঁলোকে CISFৰ যি আৰক্ষীৰ দল তাত আছে মহানগৰ আৰক্ষীৰ যি এগৰাকী এচিপি আছে তেখেতৰ লগতে এগৰাকী SI আছে সকলোৱে কথা পাতি আছে আৰু এতিয়াও দীপাংকৰ বৰ্মনক ট্ৰানজিট ৰিমাণ্ডত লোৱাৰ যি অনুমতি সেইখিনিহে তেওঁলোকে লাভ কৰিছে কিন্তু তেওঁলোকে গোৱাৰ পৰা হয়তো মুম্বাইলৈকে তেওঁলোকে গাড়ীৰে তেওঁক আনিব লাগিব আৰু তাৰ পিছত বিমান যোগে আনিব পাৰিব যদিও কৈ থকা হৈছিল যে আজিৰ ভিতৰত দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ অনা হ'ব কিন্তু এতিয়ালৈকে তেনেকুৱা তথ্য কোনো ধৰণৰ দিয়া নাই মহানগৰ আৰক্ষীয়ে কৈছে যে এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা টিকেটেই কৰিব পৰা নাই কাৰণ জটিলতা কিছু আছে গতিকে সকলোখিনি চাই থকা হৈছে আৰু যিহেতু পইচা যথেষ্ট পৰিমাণৰ আছে পুনৰ কোৱা হৈছে যে যথেষ্ট পৰিমাণৰ টকা আছে সেই টকাখিনিও লৈ আনিব লাগিব কাৰণ হাৱালৰ জৰিয়তে তেওঁলোকে এই টকাখিনি দীপাংকৰ বৰ্মনে গোৱাত লৈছিল গতিকে যথেষ্টখিনি অসুবিধা আছে আৰু বহুখিনি পৰিচয় পত্ৰৰ দৰকাৰ হৈছে কাৰণ এই টকাখিনি যিহেতু কেনেকৈ তাত পালে বা এই টকাখিনি কি কাৰণে ইয়ালৈ আনিব সেই সকলোখিনি বহুখিনি নথি পত্ৰৰ প্ৰয়োজন হৈছে সেই নথি পত্ৰখিনি যেতিয়া হ'ব তাৰ পিছতে ইয়ালৈ আনিব পৰা যাব গতিকে আজি যে আহি পাবহি তেনেকুৱা ধৰণৰ কোনো কথা নাই হয়তো আজিৰ দিনটোত বা আজি নিশাৰ ভাগলৈ যদিহে নহয় তেন্তে কালিলৈহে দীপাংকৰ বৰ্মনক আনিব পাৰে যদি আজি অনা হয় তেন্তে বিমানৰ যি সময় তেতিয়ালৈকে 9:30 বজালৈকে ডাইৰেক্ট যি মুম্বাইৰ পৰা অহা বিমানৰ আছে সময় সেই সময়খিনিৰ ভিতৰত যদি আনিব পাৰে আনিব পাৰিব কাগজ পত্ৰখিনি হলে যদি নহয় তেন্তে আজি হয়তো আনিব নোৱাৰিবও পাৰে গতিকে এই বৃহৎ পৰিমাণৰ যি ধন সেই ধনৰাশিক লৈহে আচলতে যথেষ্টখিনি সমস্যাৰ সন্মুখীন হৈছে ইতিমধ্যে তাত পাণ বজাৰ যিগৰাকী এচিপি গৰাকীৰ লগতে SI গৰাকী আছে সকলোখিনি যোগাযোগ মহানগৰ আৰক্ষী শীৰ্ষ বিষয়াৰ সৈতে যথেষ্টখিনি যোগাযোগ অব্যাহত ৰাখিছে আৰু তাৰ পিছতেই সকলোখিনি স্পষ্ট হ'ব কিন্তু আজি যে আহি পাবহি সেই কথাটো এতিয়া স্পষ্টকৈ কৈ দিব নোৱাৰি কাৰণ নিশা যদিহে 9:30 বজাৰ ভিতৰত আহি নাপায় তেন্তে আজি হয়তো আনিব নোৱাৰিব এই ক্ষেত্ৰত যিখিনি কাগজ পত্ৰ সেই কাগজ পত্ৰ হোৱাৰ পিছত কাইলৈহে হয়তো দীপাংকৰ বৰ্মন আহি গুৱাহাটী পাবহি আৰু তাৰ পিছতে দীপাংকৰ বৰ্মনক ক'ত ৰখা হ'ব আৰক্ষীয়ে সকলো চাই আছে যে এইকেইটা দিনত অপৰাধীৰ সংখ্যা বাঢ়িছে অপৰাধৰ সংখ্যা বাঢ়িছে প্ৰত্যেকখন থানাতে যথেষ্ট পৰিমাণৰ অপৰাধী আছে লকআপসমূহত গতিকে পাণ বজাৰ লতাশিল থানা আৰু লগতে যি পল্টন বজাৰ থানা সেইসমূহতো অপৰাধ আছে গতিকে সেই অপৰাধীৰ সৈতে ৰাখিব পৰাকৈ জেগা আছে নে নাই গতিকে এই 3খন থানা নিৰ্বাচন কৰি থোৱা আছে যদিহে কোনো অপৰাধী এই থানাৰ পৰা কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় তেন্তে সেই স্পেচটো থাকি যাব আৰু তাতেই তেওঁক ৰখা হ'ব গতিকে এইটো কথা বেলেগ কাৰণ পিছত পৰ্যায়ত ক'ত ৰাখিব সেইটো হ'ব কিন্তু অনাৰ ক্ষেত্ৰত যে এইখিনি মুহূৰ্তলৈকে যথেষ্টখিনি জটিলতাৰ মাজত সোমাই পৰিছে আৰক্ষী সেই কথা স্পষ্ট হৈছে গতিকে যি কথা কৈ থকা হৈছে যে আজি আনি পোৱাবহি কিন্তু সেই কথা
তথ্য এতিয়াও মহানগর আরক্ষীর হাতত নিশ্চিতভাবে নাই কারণ তেওঁলোকে গুটি কাম কৰি মিতালী কোৰ আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছো দীপাঙ্কর বৰমনক গুৱাৰ পৰা কেতিয়া আনিব বা কোট ৰখা হ'ব সেই সন্দৰ্ভত মহানগর আরক্ষী তথা অসম আরক্ষী স্পষ্টভাৱে তথ্য প্ৰকাশ কৰা নাই কিন্তু পৰৱৰ্তী সময়ত আমি এই সন্দৰ্ভত আপোনালোকক তথ্য জনাই যোৱাৰ চেষ্টা কৰিম